সঁচাকৈ আহাকালি মৰিগাঁও জিলাৰ কাৰণে এটা খুব ডাঙৰ দিন। এই ঠাইখিনিতে য'ত আমি উপস্থিত হৈছোঁ তাতে এখন মেডিকেল কলেজৰ কালি আধাৰশিলা হ'ব আৰু কাম ইতিমধ্যে আৰম্ভ হৈছেই। গতিকে খুব কম সময়ৰ ভিতৰত মৰিগাঁওবাসীয়ে এখন মেডিকেল কলেজ পাব, সেইটো মৰিগাঁওবাসীৰ এটা দীৰ্ঘদিনীয়া সপোন আছিল। সেই সপোনটো পৃথকত পৰিণত হ'বলৈকে গৈ আছে। ময়ো মৰিগাঁওবাসী এজন হিচাপে অত্যন্ত সুখী আৰু কেইবাটাও ইয়াৰ লগতে কেইবাটাও আধাৰশিলা হ'ব। প্ৰায় 1000 কোটি টকাৰ কাম অহাকালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মৰিগাঁওবাসীৰ কাৰণে উচৰ্গা কৰিব। হয়, এখন দলং লৈ পেলাই যথেষ্ট হয় দাবী আছিলে। এই দলংখন আধৰুৱা হৈছিলে, টেকনিকেল ইছ্যুৰ কাৰণে, টেকনিকেল ফল্টৰ কাৰণে কমপ্লিট কৰিব পৰা নগ'ল। কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোৰ সন্মুখতে মাননীয় কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াক লগ ধৰি এই দলংখন নতুনকৈ চেংচন কৰিছিল 75 কোটি টকাৰে। সেইখনৰো কালি আধাৰশিলা হ'ব। সেইখনৰ কাম ইতিমধ্যে আৰম্ভ হোৱা পৰ্যায়ত আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ কেইবাটাও কাম আছে, আমাৰ ITI আপগ্ৰেডেশ্যনৰ কাম আছে, এই কেইবাটাও অভিলাষী প্ৰকল্প আছে। মুঠৰ ওপৰত আকৌ কৈছোঁ, প্ৰায় 1000 কোটি টকাৰ PWD ৰাস্তাও যথেষ্টখিনি আছে। গতিকে প্ৰায় 1000 কোটি টকাৰ প্ৰকল্পৰ কালি শুভাৰম্ভণি কৰিব মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু মৰিগাঁওবাসী সকলোৱে সদলে বদলে এই স্থানত আহি উপস্থিত হ'ব বুলি মই আশা কৰিছোঁ। আজি গান্ধী মণ্ডপলৈ গান্ধী মণ্ডপক কিহৰ বাবে বাছনি কৰা হ'ল? গান্ধী মণ্ডপটোতো এটা বিশেষ ঠাই, তেনেকুৱা উদ্দেশ্য কিবা আছে বুলি মই কোৱা নাই, কিন্তু এটা বিশেষ ঠাই আমাৰ কাৰণে। গতিকে আমি তাতে আজি কেবিনেট কৰিম আৰু এটা কেবিনেটখন আমাৰ আগতেও কৈছোঁ আমি যে এখন কেবিনেট বা এমাহত বা ডেৰ মাহত বাহিৰত কৰোঁ। কেবিনেটখন অকল দিশপুৰ কেন্দ্ৰিক হ'লে কি হৈ যায়, মানুহৰ পৰা লাহে লাহে কেতিয়াবা আঁতৰি যোৱা যায়। কেইদিনমানৰ আগত আমি সকলোখিনি মন্ত্ৰী একেলগে গুচি গ'লোঁ শিলচৰলৈ। মানুহে আমাক যথেষ্ট মানুহে আমাক লগ পালে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চিন্তাধাৰাটো হৈছে যে আমি ক্ষমতা গাঁৱলৈকে লৈ যাব লাগে, মন্ত্ৰী গাঁৱলৈকে লৈ যাব লাগে। আজি 1.5 বছৰত যিমান ঘূৰিছোঁ মন্ত্ৰী হিচাপে, মই আগতেও মন্ত্ৰী আছিলোঁ 3 বছৰ, সেই 3 বছৰ চাগে 1.5 বছৰটোত বেছি হ'ল চাগে, 5 বছৰতো মানুহ ইমান নুঘূৰে মন্ত্ৰী। 1.5 বছৰত যিমান ঘূৰিছোঁ কিয় কৰিছোঁ, চৰকাৰখনক ৰাইজৰ মাজলৈকে লৈ যাবলৈ এই কামবিলাক কৰিছোঁ। ইয়াতে কোনো চমক নাই, মানুহৰ মাজলৈকে গৈ মানুহৰ সমস্যাৰ বিষয়ে জানি বুজি ৰাইজৰ কাম কৰিবলৈকে প্ৰয়াস কৰিছোঁ।